গুড মৰ্ণিং ভিউয়ার্স, এয়া দেখিছে ৰাতিপুৱা 6:59 অলমষ্ট 7 AM আমি যাবলৈ ওলাইছোঁ আজি নামেৰীত ফুৰিবলৈ, যিহেতু মোৰো এক্সাম খতম আপোনালোকে জানেই। আৰু নামেৰী আছে শোণিতপুৰ ডিষ্ট্ৰিক্ট অফ আসামত। চ' আমি ৰাতিপুৱাই ওলালোঁ যিহেতু গুৱাহাটীৰ পৰা যাম আৰু টাইমো লাগিব। তো এতিয়া পালোঁ নগাঁও, আৰু এয়া নগাঁৱত আহি দেখিছোঁ ছাইডত পুৰা ৰেলী চলি আছে কলেজৰ, চাগে নগাঁও গাৰ্লছ কলেজৰ হয় ইয়াতে লিখা আছিলে। তো তেনেকৈ অকণমান ৰ'লোঁ, যিহেতু নগাঁৱতো মোৰ বহুত চিনাকি মানুহ আছে, মোৰ লগো দুজনীমান আছিলে। এয়া প্ৰিন্সিক লগ পালোঁ, অ' থেংক ইউ, হেপী চকলেট ডে, সেইটো কাৰণে ন। চ' ভাল লাগিলে তাইকো লগ পাই বহুদিনৰ মূৰত। তাৰপিছত আমি ইয়াত চাহ খাবলৈ আহিলোঁ, চাহ খাই মেলি আকৌ পেকিঙো লৈ ল'লোঁ মিঠাই আৰু চিঙৰা। চ' গাড়ী তেনেকৈ খাই খাই গৈ আছোঁ আৰু ভালো লাগিছে, আজি জাৰ্ণিটো ধুনীয়া হ'ব। আৰু আপোনালোকে ভিডিঅ'টো লাষ্টলৈ চাব। চ' এতিয়া গৈ আছোঁ, এনেয়া পালোঁ আমি কলিয়া ভোমৰা ব্ৰিজ। আমি তেজপুৰ পাৰ হৈ ইয়াৰ লোকেশ্যন চালোঁ গুগল মেপত, অকণমান খেলি মেলি দেখুৱালে যিহেতু আমি একজেক্ট লোকেশ্যনটো নেজানো আৰু কেতিয়াবা ভুল দেখায়ে গুগল মেপত। চ' অকণমান দেৰি হ'ল সেইটোৰ কাৰণে, বাট এতিয়া আমি মানে আচল লাইনত গৈ আছোঁ আৰু। চ' ফাইনেলি আহি পালোঁ এন পালকি কেম্প নামেৰীত থকা। এতিয়া আমি ভিতৰলৈ সোমাই গৈ আছোঁ আৰু বাকী আপোনালোককো দেখুৱাই গৈ আছোঁ, চাই থাকিব লাষ্টলৈ। চ' এয়া হৈছে এন পালকি কেম্প, নামেৰীত আছে। চ' আজি আমি ইয়াতে ষ্টে কৰিম। চ' এতিয়া এণ্ট্ৰি হৈ গৈ আছোঁ মই, আৰু বাকী আপোনালোককো দেখুৱাই গৈ আছোঁ ইয়াৰে পৰিৱেশখিনি ইমান ধুনীয়া। চ' আমি আজি এনেকুৱা কটেজত থাকিম। চ' ফাৰ্ষ্ট এইটো কটেজ বাহিৰৰ পৰা অকণমান দেখুৱাই দিছোঁ কাৰণ ইমান মৰম লাগিছে দেখিবলৈ। চ' ফাৰ্ষ্ট কটেজটোতো আপোনালোক দেখুৱালোৱে, ছেকেণ্ড এইটোও ছেমেই হয়। চ' ভিতৰত নেদেখুৱাওঁ আৰু গৈ পেলাই, যিহেতু আমি এই দুটাত থাকিমে, থাৰ্ড কটেজটো আপোনালোক দেখুৱাই দিওঁ। চ' এতিয়া গৈ আছোঁ। এইটো সোৱণশিৰি, এইটো সোৱণশিৰি, নামবিলাক আছে বেলেগ বেলেগ। সেইটো ব্ৰহ্মপুত্ৰ, সেইটো ভৰালী, আৰু এইটো সোৱণশিৰি। মানুহ আছে নেকি?
same same but different. Send the colour. Hey, সো ধুনিয়াকৈ ৰুমত গৈ ফ্ৰেছ হৈ মিলি আমি সবেই এতিয়া ওলাই আহিছোঁ আৰু লাঞ্চটো কৰি লওঁ, যিহেতু আমাৰ সবৰে বহুত ভোক লাগি আছিলে। সো ধুনিয়াকৈ খালো লাঞ্চটো, বিৰাতে ভাল লাগিলে, একদম ঘৰুৱা ষ্টাইলত বনাইছিলে। এতিয়া আমি অকণমান ওলাই আহিছোঁ, অনাৰজনে এতিয়া লৈ গৈ আছে পালকি কেম্পৰ, মানে ইয়াতে গাঁও এখন আছে, আমাৰ মিচিং মানুহসকল থাকে ইয়াতে বেছিভাগ, তো দেখুৱাবলৈ আনিলে। তো আমিও ভাবিলোঁ এবাৰ চায়ে আহোঁ, যিহেতু ইভিনিং টাইমটো ক'তনো যাম, কাৰণ কালি মৰ্ণিংহে আমি ট্ৰেকিং আৰু ৰাফটিং কৰিম। মেখেলা পিন্ধিলে মানে মেখেলা ওপৰত মানে এনেকা পিন্ধিব লাগে, মুখত এইটো আমাৰতো কিবা কয়, এইটো অসমীয়াত কি কয় জানো, আমাৰ মিচিঙত কিবা কয়, গাবু কয়, গাবু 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 টঙাৰী চিষ্টেম আৰু, টঙাৰীয়ে দলঙা কঁকালতো বান্ধিব পাৰে মানে বনি হৈছে আৰু ইয়াতে বনাই আছে এনেকে শালত, এনেকৈ সূতাবিলাক হেৰি কৰি এনেকুৱাতে ভৰি যাব, এইখন ন ভৰি দি মাৰিব লাগে এনেকৈ, অঁ এই আমাৰ যেনেকৈ শালত মেখেলা চাদৰ হয় গালে গালে মানে নামটো আৰু ন, মাফলাৰ টাইপ আৰু, অঁ সেইটো লম্বা ভাল লাগিছে, এইবোৰ আপোনালোকে বেছে হওক, কিমানকে
পিন্ধি আছে বনাইছে নিজে পিন্ধি আছে কিনা কবে পিন্ধে সব নিজে বনায় চাওকচোন কেনেকে বনাই আছে একদম আঙুলি টেলেন্ট আৰু এইবোৰ এটা এটা এইবোৰে হৈছে মাফলাইবোৰ তাত যে দেখুৱালোঁ আপোনালোকক বনাই আছিলে চ' এনেকৈ ইয়াতে বিক্ৰী কৰা হয় দোকানবোৰত ৰেড কালাৰ গ্ৰীণ কালাৰ গামোচা য়েল্ল' কালাৰ এইখন মিচিং মাফলাইখন ৰেড কালাৰৰ কিমানকৈ পৰে এইবোৰ চাদৰ বিক্ৰী মানে কৰি আছে ন নুনিব আছে পদ্মিনী কটন এইযোৰ 3500 এইবোৰ এইটো মেখেলা হয় মেখেলা চাদৰ সিঙ্গল মেখেলা নহয় ফুল আছে চাদৰো আছে চাদৰ আছে ব্লাউজ পিস সাইড কুটি আপোনাৰ সিঙ্গল মেখেলা এটো হ'ব এইবোৰ এখন হ'ব সিঙ্গল চ' আমি গাঁওখনৰ পৰা ধুনীয়াকৈ ফুৰি আহি পেলাই অকণমান ৰেষ্ট ল'লোঁ এতিয়া ৰাতি হ'ল যিহেতু এয়া বনফায়াৰৰ ওচৰত আহিলোঁ অকণমান জুইৰ তাপ লওঁ লগতে ইয়াত চিকেন স্মক চিকেন এণ্ড স্মক পৰ্কো আছে চ' গাইজ আমি এতিয়া বনফায়াৰ লৈ আছোঁ আৰু লগতে চিকেন পোৰা আৰু পৰ্ক পূৰা ঠাণ্ডা পুরা বতা মারি আছে সক একদম বতা জুয়ে হয়ে গেছে আর এয়া চিকেন এই দেখাই দিয়া চিকেন ভাল লাগছে না চ' এতিয়া আমি 10 বাজিছে যিহেতু ৰাতি হ'ল আমি ডিনাৰটো কৰিবলৈ আহিলোঁ তাৰে আগত অকণমান মেনুখনো দেখুৱাই দিছোঁ আপোনালোকক গাইজ আমি ধুনীয়াকৈ ডিনাৰটো কৰিলোঁ আপোনালোকক দেখুৱালোঁৱে বাকী আজি ইয়াতে বহুত ঠাণ্ডা আৰু ঠাণ্ডাটো হোৱাই ভালো লাগিছে মই এনেও ঠাণ্ডা দিন ভাল পাওঁ বাকী দেখুৱালোঁ যে বনফায়াৰো ল'লোঁ ইয়াতে ভাল লাগিছে আজি ইয়াতে আহি পেলাই বাকী এতিয়া গুড নাইট হওঁ আৰু বিকজ ৰাতিপুৱাই উঠিব লাগিব মৰ্ণিং 6 AM আমি ট্ৰেকিং কৰিব যাম তাৰপিছত ৰিভাৰ ৰাফটিং হ'ব কি তাৰপিছত আকৌ কি কি হয় চবখিনি দেখুৱাম চ' লাষ্টলৈ ভিডিঅ' চাই থাকিব আমেৰিত মানে আহিতো বিৰাতে ভাল লাগিলে আপোনালোকক জনোৱালোৱে আৰু কালি ট্ৰেকিঙত কি কি দেখিবলৈ পাওঁ সেইবোৰো দেখুৱাম বিকজ ফাৰ্ষ্ট টাইম মই ট্ৰেকিং কৰিম বাকী কাজিৰঙাত বাৰু জীপ ছাফাৰী কৰিছিলোঁ বাট আজি ইয়াতে মানে ভাবিছোঁ ট্ৰেকিঙো কৰোঁ চ' কালি পূৰা ৰাতিপুৱা ৰেডি হ'ম আৰু আপোনালোককো দেখুৱাম যিমানখিনি পাৰোঁ চেষ্টা কৰিম বাকী ডিটেইলছবোৰ মই ইয়াতে দি দিম আপোনালোকক যদি আহিব বিচাৰে নামেৰিত দেন এইখন কেম্পত আহিব পাৰে নামটো হৈছে এন পাল্কি কেম্প মই ইয়াতে নাম্বাৰটো দি দিছোঁ বাৰু স্ক্ৰীনত আপোনালোকে চাবলৈ পাৰে বহুত ধুনীয়া আপোনালোকে বহুত ভাল পাব আৰু ইয়াৰে খানাখিনিও ক'ব লাগিব একদম এথেনিক মানে ঘৰুৱা খানা আৰু ঘৰুৱা ষ্টাইলত বনাই বহুত ভাল লাগিলে বাকী এয়া মা মোৰ লগত শুই আছে পূৰা দেউতা নেক্সট বেলেগ ৰুমত আছে বেলেগ কেম্প এটাত চ' সেইটোৱে আৰু এতিয়া ৰাতি 10 বাজিলে এতিয়া শুওঁ গুড নাইট